থাম্বনেইল চাই তো গমে পাইছা মই কিহৰ ওপৰত কথা পাতিবলৈ গৈ আছোঁ। এশটা ছাবস্ক্রাইবাৰ কেনেকৈ বঢ়াব দুই দিনত, অনলি দুই দিনত? অঁ, এয়া কোনো ধেমালি নহয়, এয়া মই সঁচাকৈ কৈছোঁ যে এশটা ছাবস্ক্রাইবাৰ দুই দিনত কমপ্লিট কৰা সহজ উপায়। যদি আপুনি এটা ইউটিউব ক্রিয়েটৰ হয়, যদি আপুনি ইউটিউবত গ্ৰ' কৰিব বিচাৰিছে, তেতিয়াহ'লে অলপটো কষ্ট কৰিবই লাগিব যেনেকৈ নহওক। তোক কেনেকৈ কৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে তুমি এনেকৈ ইউটিউবটো অন কৰি ল'বা। অন কৰি লোৱাৰ পিছত তুমি কি কেটেগৰীত ভিডিঅ' বনোৱা সেই কেটেগৰীটো চাৰ্চ কৰিবা। যেনে ধৰা মই এতিয়া আসামিজ কমেডি ভিডিঅ', তো আসামিজ কমেডি ভিডিঅ'টো চাৰ্চ কৰিছোঁ। তাৰপিছত এনেকৈ ফিল্টাৰত যাব লাগিব। ফিল্টাৰত গৈ তুমি এনি টাইমত টাচ কৰি টু ডে চুইচ কৰি তাৰপিছত তুমি চাৰ্চ কৰি দিলে হ'ল। তাৰপিছত তুমি ইয়াত বিচাৰিব লাগিব সৰু ইউজাৰ কোনটো, মানে তুমি সৰু ইউজাৰক টাৰ্গেট কৰিব লাগিব, কাৰণ ডাঙৰ ইউটিউবাৰেতো তোমাক ছাবস্ক্ৰাইব নকৰিব ন, সেইটো কাৰণে তুমি সৰু ইউজাৰক ছাপৰ্ট কৰা, তুমিও ছাপৰ্ট কৰা, তোমাকো ছাপৰ্ট কৰিব। তাৰপিছত তুমি এনেকৈ ভিডিঅ'টো অন কৰিলা, তাৰপিছত চেনেলটো ছাবস্ক্ৰাইব কৰি দিলা। ছাবস্ক্ৰাইব কৰি দিয়াৰ পিছত তলত মৰম লগা কমেণ্ট এটা লিখি দিলা যে হাই ফ্ৰেণ্ড, মই তোমাৰ আজিৰ পৰা নতুন বন্ধু হ'লোঁ। সি বেলেগৰ কমেণ্ট চাক নাচাক, তোমাৰ কমেণ্ট চাবই, সি 100% গেৰেণ্টি চাব। এনেকৈ যদি তুমি দিনত 200-300টা যদি তুমি কমেণ্ট যদি কৰিব পাৰা নহয়, তোমাৰ তেতিয়াহ'লে দিনত 150টাটো 100% ছাবস্ক্ৰাইবাৰ বাঢ়িবই। তুমি 1000টা কৰিব পাৰিলে কম হ'লেও তোমাৰ 400টা ছাবস্ক্ৰাইবাৰ বাঢ়িবই। এনেকৈয়ে তুমি এজনৰ পিছত আৰু আন এজনক তুমি বিচাৰি গ'লা। তাৰপিছত এইয়া ধৰ মই এটা পাইছোঁ, ধৰ ইয়াৰ 5 ঘণ্টাত 5টা ভিউজ আহিছে, তাৰো চেনেলটো তুমি ছাবস্ক্ৰাইব কৰি দিলা, সিও এটা সৰু ইউজাৰ, তুমি তাকো ছাপৰ্ট কৰিলা, তোমাকো সিও ছাপৰ্ট কৰিব। গতিকে তুমি তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তুমি তলত এটা কমেণ্ট কৰি দিয়া, হাই ফ্ৰেণ্ড, মই আজিৰ পৰা তোমাৰ নতুন বন্ধু হ'লোঁ। এনেকৈয়ে তুমি দিনটোত যদি 1000টা কৰা, মই কৈছোঁ 100% তোমাৰ যদি 400টা ছাবস্ক্ৰাইবাৰ নাবাঢ়ে, তেতিয়া মোৰ তাত কমেণ্ট কৰি ক'বি যে মোৰ ছাবস্ক্ৰাইবাৰ বাঢ়া নাই। তুমি যদি দিনটো যদি এনেকৈ কৰিব পাৰা নহয়, তেতিয়াহ'লে তোমাৰ কৈছোঁ নহয় 1000 ছাবস্ক্ৰাইবাৰ বাঢ়াব কাৰণে তোমাৰ 2-3 দিনত তোমাৰ 1000টা ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ যাব। বন্ধুসকল, এনেকৈ নতুন নতুন ট্ৰিক চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে আমিও যিমান পাৰোঁ তোমালোকৰ চেনেলটো গ্ৰ' কৰাত সহায় কৰিবলৈ চেষ্টা কৰিম।